অলিম্পিকত ইতিহাস ৰচিছে অসম কন্যা লাভলীনাই ব্ৰঞ্জৰ পদক জয় কৰি ৰচিছে ইতিহাস ব্ৰঞ্জৰ পদকৰে দেখলৈ গৌৰৱ কঢ়িয়াই আনিছে লাভলীনা বৰগোহাই সেমিফাইনেলত তুৰ্কীৰ বুছেনা সারমেনেলিৰ হাতত পৰাস্ত লাভলীনা দুৰ্দান্ত যুঁজ দিও সেমিত পৰাস্ত হৈছে লাভলীনা 5-0 ব্যৱধানত পৰাস্ত হ'ল লাভলীনা বৰগোহাই অলিম্পিকত পদক জয়ী প্ৰথম গৰাকী অসমীয়া লাভলীনা বৰগোহাই লাভলীনাৰ পদক লাভত ৰাজ্যজুৰি উল্লাস জন্মভূমি বৰপথাৰটো আনন্দৰ বন্যা দেখিবলৈ পোৱা গৈছে সমগ্ৰ দেশতে আনন্দৰ বন্যা আনন্দ উল্লাসৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে সমগ্ৰ ৰাজ্যতে ক্ষেত্ৰখনত আগুৱাই যোৱাত যেনেধৰণে সহায় কৰিছিলে যিকোনো ক্ষেত্ৰত যে সুবিধা অসুবিধাখিনি দেখুৱাই চৰকাৰৰ ওচৰত আঙুলিয়াই দেখুৱাইছিলে মই আজি এই পৰ্যায় পোৱালৈকে আপোনালোকে যেনেধৰণে তাৰ প্ৰতি সহমৰ্মিতা প্ৰকাশ কৰিলে মই সকলোকে আপোনালোকক কৃতজ্ঞতা তথা ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় হয় সেইটো মইতো নাজানিম পৰিকল্পনাটো কি আছে আমাৰ দেশৰ জনসাধাৰণ তথা চৰকাৰৰ কিন্তু আমি পৰিয়াল হিচাপে যেনেধৰণে তাইক আদৰণি জনাবলৈ যাব আমি সকলো প্ৰকাৰে সহায় কৰিম লগতে যাম আৰু যদিও নকৰে আমি আমাৰ ঘৰলৈ যে যেনেধৰণে ছোৱালীজনী আহে আমি তেনেধৰণেই আমি লৈ আহিম হয় এতিয়ালৈকে আমি সেই কথাটো অৱশ্যে জনা নাই হয়তো তাই 10-12 তাৰিখ মানে আহি ঘৰ পাবহি হয় থেংক ইউ সকলোতে আনন্দ উৎফুল্লিত হৈ পৰিছে এতিয়া সকলো আনন্দৰ বন্যা বৈছে বিশেষকৈ জন্মভূমি বৰপথাৰ অসমবাসীৰ লগতে আনন্দৰ বন্যা দেখিবলৈ পোৱা গৈছে আমি কথা পাতিম বৰপথাৰ সাংবাদিক দেৱাশিষ গৌতমৰ সৈতে দেৱাশিষ এতিয়া সকলোৱে অপেক্ষা কৰিছে লাভলীনা ঘূৰি অহালৈ সকলোৰে উৎসৱমুখৰ পৰিৱেশ গতিকে সকলোৱে আশা কৰিছে লাভলীনা ঘূৰি আহিব ইতিহাস ৰচি ইতিমধ্যে লাভলীনাই ইতিহাস ৰচিবলৈ সক্ষম হৈছে আৰু কিছুদিন পিছতে লাভলীনা আহি জন্মস্থান পাবহি তাৰ বাবে অপেক্ষা কৰিছে এতিয়া তেওঁৰ গাঁওবাসীয়ে হয় প্ৰিয়ংকা এতিয়া সকলোৱে লাভলীনাৰ বাবে ৰৈ আছে ব্ৰঞ্জৰ পদক লৈ অসমত ইতিহাস সৃষ্টি কৰে 125 বছৰীয়া অলিম্পিকৰ ইতিহাস সৃষ্টি কৰি লাভলীনা ব্ৰঞ্জৰ পদক লৈ ঘূৰি আহিব সকলো বাৰমুখীয়াবাসী ৰাইজ ঝনকীবাসী ৰাইজ ৰৈ আছে তেওঁ মই বৰ্তমান উপস্থিত আছোঁ লাভলীনা ঘৰত আৰু লাভলীনা ঘৰত এতিয়া সকলো আহি উপস্থিত হৈছে সেই ইয়াৰ যি পৰিৱেশ সকলো ওলাই আহিছে আহি লাভলীনা দেউতাকক শুভেচ্ছা জনাইছে আৰু আজৰি লাভলীনা যিধৰণে প্ৰতিদ্বন্দ্বী লগ খেলিছিল আজি যিদিনা খেল হৈছিল দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়াইছিল আৰু নম্বৰ 1 নম্বৰ খেল হৈছিল তথাপিও লাভলীনা আজি যিধৰণে প্ৰদৰ্শন কৰিলে সকলো সুখী আজি যিদিনা লাভলীনা প্ৰদৰ্শন কৰিলে কি ক'ব এই মুহূৰ্তত খুব এটা সুখৰ মুহূৰ্ত আমাৰ অসমবাসীৰ কাৰণে ধনকীবাসীৰ কাৰণে অলিম্পিকৰ নিচিনা এটা মহাৰণত ব্ৰঞ্জৰ পদক লাভ হৈছে আৰু আজি আজি যদিও তাই হাৰিছে যোগ্য প্ৰতিদ্বন্দ্বীৰ লগত হাৰিছে আৰু আশা কৰোঁ আজি খেলখনৰ পিছত তাই আৰু প্ৰদৰ্শন উন্নত কৰিব আৰু তাইৰ স্কিল স্কোপ আছে আৰু তাইৰ দুটা অলিম্পিক খেলাৰ সুযোগ আছে গতিকে আমি আশাবাদী আগলৈ তাই আৰু বৰ্তমান যিখিনি এচিভ কৰিছে আমি আচলতে আমি বৰ আগতে কৈছিলোঁ যে কোৱালিফাই হোৱাতে বহুত ডাঙৰ কথা ব্ৰঞ্জ মেডেল আনিলে বহুত আমাক সুখী অলৰেডি কৰিলেই গতিকে আমি তাইৰ গৌৰৱ আমাৰ সকলোৰে সদায় গৌৰৱ হৈ ৰ'ব আৰু ক্ৰীড়া জগতত অকল বক্সিঙত নহয় ভাৰতৰ ক্ষেত্ৰত নক্ষত্ৰ হৈ পেলাই ৰ'ব তেওঁ হয় এতিয়া মিঠাই বিলোৱা হৈছে লাভলীনা লাভলীনাক লাভলীনাৰ যি সাফল্য সাফল্যৰ বাবে আজি তেওঁ বাৰমুখীয়া ঘৰত এই মিঠাই কৰা হৈছে কাৰণ আজি লাভলীনাৰ যিটো অসমবাসী যিটো অনুভূতি দিলে যিটো যেনেকৈ 125 বছৰীয়া ইতিহাসত প্ৰথমবাৰৰ বাবে পদক বিজিবলৈ সক্ষম হৈছে সঁচাকৈ সকলো গৌৰৱান্বিত কৈছে লাভলীনাক লৈ কি ক'ব এই মুহূৰ্তত মিঠাই বিলোৱা হৈছে লাভলীনা ঘৰত যি 125 বছৰ বৰ্ণিল ইতিহাসত প্ৰথমবাৰ অসমে পদক পাবলৈ সক্ষম হৈছে তাকে আমি এটা পদক পাইছোঁ আজি যিহেতু তাই হাৰিলে হ'ল আমাৰ অলপ বেয়া লাগিছে হ'লেও আমি পদকটো পোৱাৰ কাৰণে আমাৰ বহুত গৌৰৱৰ কথা আমাৰ ধনশ্ৰীবাসী হিচাপে আমি বহুত গৌৰৱান্বিত লাভলীনা আমাৰ কাৰণে পদক আনিব পাৰিছে ধন্যবাদ
সকলো গৌরবিত গৌরব অনুভব কৰিছে মই যেতো এই হতে গৃহত আছো গৃহত সকলো লোক আহি ভিৰ কৰিছে আৰু শুভেচ্ছা দিছে পিতৃমাতৃক শুভেচ্ছা দিছে আৰু আজি এইখন ঘৰৰ পৰা ওলাই গৈ বাৰমুখী এইখন ঘৰৰ পৰা ওলাই গৈ আজি টকিঅ' অলিম্পিকত বিজয় সজ্জা ল'বলৈ সক্ষম হৈছে হয়তো আজি খেলখন তেওঁ পৰাজিত হ'ব পাৰে কিন্তু প্ৰতিজন মানুহৰ প্ৰতিজন ভাৰতবাসী অসমবাসী অন্তৰেন্দ্ৰে তেওঁ স্থান লাভ কৰিছে আৰু আজি এই ধৰণে মিঠাই বিলোৱা হৈছে এতিয়া যিহেতু দাদা যি সাফল্যতা অলিম্পিক খেলাটো এটা ডাঙৰ সাফল্যতা কিন্তু আজি পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে কি ক'বা এই মুহূৰ্তত আজি হয়তো পৰাজিত হ'ব পাৰে কি লাভলীনা গোটেই ভাৰতবাসী অসমবাসী অন্তৰ স্থান লাভ কৰিছে এতিয়া চাওক প্ৰথম কথাটো হৈছে লাভলীনা কেৱলমাত্ৰ ধনশ্ৰী বা গোলাঘাটৰ গৌৰৱ নহয় অসম গৌৰৱ বিশ্বৰ গৌৰৱ ভাৰতৰ গৌৰৱ আমি লাভলীনাৰ পৰা আশা কৰিছোঁ বহুত সময় আছে পৰৱৰ্তী সময়ত তেখেতে আচলতে লাভলীনা অসমৰ নতুন প্ৰজন্মৰ বাবে এটা আদৰ্শ হওক আৰু বহুত আশা আছে ভৱিষ্যতে লাভলীনাই ভাল পদক আমাৰ অসমৰ গৌৰৱ ভাৰতৰ বাবে গৌৰৱ কঢ়িয়াই আনিব হয় আৰু বহুত সুযোগ আছে যথেষ্ট সুযোগ আছে মই দেখুৱাব বিচাৰিছোঁ যেতিয়া যোৱাবাৰ লকডাউনত তেওঁ ঘৰত আছিল ঘৰত থাকি এই ধৰণৰ ইয়াতে তেওঁ অনুশীলন কৰিছিল এনেকৈ ধৰণৰ ঘৰতে তৈয়াৰ কৰা হৈছিল ঘৰুৱাভাৱে তৈয়াৰ কৰি লৈছিল আৰু এইখিনি যেতিয়া অনুশীলন কৰিছিল আৰু এই এনেকুৱা ধৰণৰ ঘৰুৱা সামগ্ৰী তেওঁ অনুশীলন কৰি আজি লাভলীনাই টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক লাভলৈ সক্ষম হৈছে আৰু ইয়ে অসমবাসীৰ বাবে এটা গৌৰৱৰ মুহূৰ্ত প্ৰতিজন অসমীয়াৰ বাবে ইয়াক গৌৰৱৰ মুহূৰ্ত কাৰণ লাভলীনাই বাৰমুখীয়া দেখা এখন সৰু অঞ্চলৰ পৰা গৈ আজি যিটো উপলব্ধি কৰিলে যিটো তেওঁ এচিভমেণ্ট হয় 125 বছৰীয়া ইতিহাসত 125 বছৰীয়া ইতিহাসতে যিটো এচিভমেণ্ট হয় সেইটো সকলোৱে মনত ৰাখিব কি ক'ব এই মুহূৰ্তত 125 বছৰৰ ইতিহাসত প্ৰথমবাৰৰ বাবে এটা পদক আহিছে আজি হয়তো পৰাজয় হ'ব পাৰে কিন্তু অন্তৰে অন্তৰে থাকি গৈছে লাভলীনা আচলতে ইয়াৰ লাভলীনাৰ পৰাজয় নহয় আচলতে লাভলীনা জয়ী হৈছে অসমৰ যি 125 বছৰীয়া অলিম্পিকৰ ইতিহাসত আছিলে এইটো প্ৰথম মেডেল আছিলে আৰু সেইকাৰণে আমি সকলোৱে গৌৰৱ অনুভৱ কৰিছিলোঁ লাভলীনাই আৰু ভৱিষ্যত আছে আচলতে লাভলীনাই আৰু খেলি যাব খেলি গৈ তাই নিশ্চিতভাৱে মানে তাই যি আজি এই আশা কৰিছিলে আচলতে যে এটি গ'ল্ডৰ তাই মানে আকাংক্ষা আছিলে এই আকাংক্ষা তাই নিশ্চয় পূৰণ হ'ব আৰু লাভলীনাক আচলতে অনুপ্ৰেৰণাৰ প্ৰতীক হিচাপে লৈ ধনশ্ৰী মহকুমাৰ যি নৱপ্ৰজন্ম আছে আচলতে যিখিনি ক্ষুদ্ৰ প্ৰতিভা আছে সেই প্ৰতিভাখিনি নিশ্চিতভাৱে ওলাই আহিব আৰু আমি আশা কৰিছোঁ লাভলীনাই আৰু খেলি যাব লাভলীনাই আৰু খেলৰ উন্নতি কৰিব উন্নতি কৰি লাভলীনাই নিশ্চিতভাৱে গ'ল্ড আনিব হয় মই লাভলীনা ভিতৰৰ পৰিৱেশটো দেখুৱাব চেষ্টা কৰিছোঁ সকলো আহিছে লাভলীনা ঘৰলৈ সকলো আহি মোৰ লগত লাভলীনা পিতৃ আছে আমাৰ কি ক'ব এই মুহূৰ্তত পিতৃ হিচাপে যিটো গৌৰৱ অনুভৱ কৰিছে 125 বছৰৰ ইতিহাসত প্ৰথমবাৰৰ বাবে পদক অৰ্জন কৰি যিটো আপোনাক গৌৰৱ অনুভৱ কৰিছে কি ক'ব পিতৃ হিচাপে এই মুহূৰ্তত হয় হয় আমি পিতৃ মাতৃ হিচাপে যথেষ্ট গৌৰৱান্বিত তাই আমি যিধৰণে আশা কৰিছিলোঁ হয়তো তাই আশা কৰা মতে তাই ফলটো পোৱাব নাই পোৱা কিন্তু আমি বিচাৰিছিলোঁ তাই অলিম্পিকলৈকে যাওক অলিম্পিকত এটা মেডেল কঢ়িয়াই আনক আৰু তাই সেই আশাটো তাই আমাৰ আশাটো পূৰ্ণ কৰিলে কিন্তু তাই নিজে ভাবিছিলে যে মই এটা সোণৰ মেডেল লৈ ঘৰলৈ উভতিম কিন্তু তাই সেই আশাটো হয়তো ক'ৰবাত থমকি ৰ'ব লগা হ'ল লাভলীনা এতিয়া কেৱল আপোনাৰ জীয়ৰী হৈ থকা নাই গোটেই অসমৰ জীয়ৰী হৈ পৰিছে লাভলীনা ৰাইজৰ যিটো আশা আছিলে বা আশাত আজিও থিয় হ'ব পাৰিছে বুলি ক'লেও ভুল নহ'ব খেলত সাহসিক থাকে কিন্তু আৰু দুবাৰ চান্স আছে তেওঁৰ বাবে 2-3বাৰ চান্স আছে কি ক'ব এই মুহূৰ্তত হয় তাইৰ ভৱিষ্যতলৈ পৰিকল্পনা আছে তাই আৰু ভৱিষ্যতে আৰু এবাৰ বা যিমান দিন তাই যেতিয়ালৈকে তাই পাৰিব তাই অলিম্পিকত অংশগ্ৰহণ কৰিম বুলি তাইৰ যথেষ্ট মনোবল এটা আছে আৰু মই ভাবোঁ তাই ভৱিষ্যতে আৰু অলিম্পিকলৈ যাব আৰু হয়তো তাইৰ যিটো মনত সপোন আছে সেই সপোনটো বাস্তৱত পৰিণত হ'ব আৰু সুযোগ আছে লাভলীনাৰ বাবে লাভলীনাৰ ইতিহাস ৰচিবলৈ যথেষ্ট সুযোগ আছে আৰু ইতিহাস ইতিমধ্যে লাভলীনাৰ ইতিহাস ৰচিছে অসমৰ প্ৰথমগৰাকী মহিলা বক্সাৰ হিচাপে পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে 125 বছৰৰ বৰ্ণিল ইতিহাসত এই প্ৰথম অসমবাসীৰ বাবে এক গৌৰৱ কৰা মুহূৰ্ত প্ৰদান কৰিছে লাভলীনা লাভলীনাই আৰু ইয়াৰ পিছতে লাভলীনা ঘৰত যিদৰে মিঠাই বিলোৱা হৈছে এই লাভলীনা পিতৃক মিঠাই খোৱা হৈছে লাভলীনা পিতৃ আজি লাভলীনা যি এচিভমেণ্ট লাভলীনা যি উপলব্ধি তাৰ বাবে পিতৃক মিঠাই খোৱা হৈছে সকলোৱে চেল্ফি মাৰিব বিচাৰিছে লাভলীনা পিতৃৰ লগত আৰু অসমবাসী হিচাপে সকলো গৌৰৱান্বিত কৰিছে আৰু এইখন বাৰমুখীয়া এই গাঁওখনৰ পৰাই লাভলীনা যদি ওলাই গৈছে ওলাই গৈ আজি বিশ্বজয় কৰিবলৈ সক্ষম হৈছে আৰু যি পৰিৱেশ বৰ্তমান তেওঁ ঘৰত উখল মাখল এক পৰিৱেশ সৃষ্টি হৈছে নিশ্চয়কৈ দেৱাশিষ গৌতম ধন্যবাদ জনাইছোঁ এয়া আছিলে লাভলীনা বাসগৃহৰ পৰা পৰিৱেশ সমগ্ৰ দেখাইছে এক উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছে লাভলীনা বাসগৃহত মিঠাই খাই এনেদৰে আনন্দ প্ৰকাশ কৰিছে তেওঁৰ সমগ্ৰ তেওঁৰ বাসগৃহত সকলো লোক উপস্থিত হৈছে তেওঁ সমগ্ৰ মহকুমা সমগ্ৰ ধনশিৰিবাসী ইয়াত উপস্থিত হৈছে লাভলীনা বাসগৃহত এই দৃশ্য আমাক পোনপটীয়াকৈ দেখালে দেৱাশিষ গৌতমে সমগ্ৰ ক্ৰীড়া জগতৰ বাবে গৌৰৱ আজি লাভলীনা বৰগোহাঁই সকলো আনন্দ উৎসৱমুখৰ উৎফুল্লিত হৈ পৰিছে সকলো নেটৱৰ্কে 3 ফেডাৰেল বেংকৰ সঞ্জীৱনী গাড়ী কোভিডৰ কবলত পৰা দেশৰ সকলো জিলাৰ ভ্ৰমি ফুৰিছে ভেকচিনৰ গুৰুত্বৰ বিষয়ে সজাগতা সৃষ্টিৰ প্ৰয়াসত আমাক সহযোগ কৰক আমাৰ সঞ্জীৱনী গাড়ীখন আজি ক'ত আছে চাওঁ আহক
সঞ্জীবিনী গাড়িখন গডৰ কোভিডৰ কবলত পৰা বিভিন্ন ঠাই ভ্ৰমি ফুৰিছে আজি গাড়িখন কৰ আছে চাওঁ আহক Olympic or bronze product Bijoy, Lavlina Borgohai, Obinon Donjanice, Portan Motin, Norendra Modie, Tuichike, Lavlina, Obinon Donjanice, Norendra Modie, Lavlina Dick Packing, Notun Berna Disabuli, Montebocorese, Modie. নরেন্দ্ৰ মোদীৰ লগতে অমিত শাহে জনায়েছে টুইটযোগে শুভকামনা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ো জনায়েছে শুভেচ্ছা অভিনন্দন জনায়েছে নরেন্দ্ৰ মোদীৰ লগতে অমিত শাহ আৰু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ে